নমস্কাৰ বন্ধুসকল, ভোটাৰ আইডি কাৰ্ডৰ লগত আধাৰ কাৰ্ড লিংক প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈ গৈছে। আপোনাৰ মোবাইলৰ পৰা ঘৰত বহিয়েই কেনেকৈ ভোটাৰ আইডি কাৰ্ডৰ লগত আধাৰ কাৰ্ড লিংক কৰিব, আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে সম্পূৰ্ণ প্ৰচেছটো দেখুৱাই দিম। এই ভিডিঅ'টো আপোনালোকৰ সকলো বন্ধু বান্ধৱীৰ ওচৰত ফেচবুক হোৱাটছআপত শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই ভিডিঅ'টো চাই তেওঁলোকৰ ভোটাৰ আইডি কাৰ্ডৰ লগত আধাৰ কাৰ্ড সহজতে লিংক কৰিব পাৰে। প্ৰথমতে আপোনালোকে মোবাইলৰ প্লে ষ্ট'ৰটো অ'পেন কৰি ল'ব। তাৰপিছত এনেকুৱা ইণ্টাৰফেচ দেখা পাব। তাৰপিছত আপুনি ইয়াৰ চাৰ্চ টেবত ক্লিক কৰিব। চাৰ্চ টেবত ক্লিক কৰাৰ লগে লগে ইয়াত টাইপ কৰিব ভোটাৰ হেল্পলাইন। এনেকুৱা আহি যাব ইণ্টাৰফেচটো বা ছাজেষ্টত আহি যাব ভোটাৰ হেল্পলাইন। ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এই এপটোৰ ইণ্টাৰফেচটোৰ নামটো দেখা পাব ভোটাৰ হেল্পলাইন। এইটোত ইনষ্টলত ক্লিক কৰিব। ইনষ্টলত ক্লিক কৰি এই এপটো ইনষ্টল কৰি ল'ব। এপটো ইনষ্টল হৈ আছে, ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব, তেতিয়াহে আপোনালোকে সম্পূৰ্ণ প্ৰচেছটো জানিব পাৰিব। তাৰপিছত অ'পেনত ক্লিক কৰিব, বা আপোনালোকৰ যদি আগতীয়াকৈ এই এপটো ইনষ্টল কৰা আছে তেনেহ'লে এই এপটো অ'পেন কৰি ল'ব। ভোটাৰ হেল্পলাইন এই যিটো ইণ্টাৰফেচ দেখা পাইছে, এনেকুৱা ইণ্টাৰফেচটো দেখা পাব। এনেকুৱা লোডিং ল'ব, অলপ সময় লাগিব। তাৰপিছত এনেকুৱা ইণ্টাৰফেচ আকৌ দেখা পাব। ডিছক্লেইমাৰ ইয়াত আহি যাব। তাৰপিছত অলপ স্ক্ৰল ডাউন কৰি আই এগ্ৰি অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত নেক্সট অপশ্যনত ক্লিক কৰিব। নেক্সট অপশ্যনত ক্লিক কৰাৰ লগে লগে ইয়াৰ পৰা যিকোনো এটা লেংগুৱেজ চিলেক্ট কৰি ল'ব। ইয়াত ইংলিছ, অসমীয়া, বেংগলী, হিন্দী চব আছে। ভাৰতৰ প্ৰায়কেইটা ভাষা ইয়াত দিয়া আছে, তো মই ইংলিছ চিলেক্ট কৰিছোঁ। তাৰপিছত গেট ষ্টাৰ্টেডত ক্লিক কৰিব। গেট ষ্টাৰ্টেডত ক্লিক কৰাৰ লগে লগে ইয়াত আৰু কিছুমান অপশ্যন দেখা পাব। তাৰপিছত এনেকুৱা ইণ্টাৰফেচ দেখা পাব। ইয়াৰ পিছত আপোনালোকে এক্সপ্ল'ৰ অপশ্যনত ক্লিক কৰিব। এক্সপ্ল'ৰ অপশ্যনত ক্লিক কৰাৰ পিছত এনেকুৱা আৰু কিছুমান অপশ্যন দেখা পাব। আপোনালোকে ইলেক্টৰেল অথেণ্টিকেশ্যন ফৰ্ম 6B এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এনেকুৱা আকৌ ইণ্টাৰফেচ আপোনাৰ সন্মুখত আহি যাব। তাৰপিছত লেটছ ষ্টাৰ্ট অপশ্যনত ক্লিক কৰিব। লেটছ ষ্টাৰ্ট অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াত আপোনাৰ সন্মুখত আপোনাৰ মোবাইল নম্বৰটো এণ্টাৰ কৰিবলৈ ক'ব। মোবাইল নম্বৰটো দি ইয়াত এটা OTP আহিব। সেই OTPটো এণ্টাৰ কৰি লগ ইন কৰিব লাগিব। তো এইখিনি মই ষ্টেপ কৰি নেক্সট ষ্টেপত গৈ আপোনালোকক দেখুৱাই আছোঁ। ইয়াত মনত ৰাখিব, আপোনাৰ লগত যিটো মোবাইল নম্বৰ আছে সেই নম্বৰটো ইয়াত এণ্টাৰ কৰিব, যাতে ইয়াত OTPটো আপোনালোকে লগে লগে ইয়াৰ পৰা ছাবমিট কৰিব পাৰে। OTPটো এণ্টাৰ কৰি ইয়াত আপোনালোকে ভেৰিফাই কৰিব লাগিব। চাওক, মোৰ OTPটো আহি গৈছে। OTPটো এণ্টাৰ কৰি মই নেক্সট ষ্টেপ কৰি দেখুৱাই আছোঁ। OTPটো এনেকুৱা আহি গৈছে 651243। আপোনাৰ ক্ষেত্ৰত বেলেগ OTP আহিব। ভেৰিফাই অপশ্যনত ক্লিক কৰাৰ লগে লগে OTPটো এণ্টাৰ কৰি আপোনাৰ সন্মুখত যদি OTPটো শুদ্ধকৈ এণ্টাৰ কৰে, এনেকৈ আপোনাৰ সন্মুখত ইণ্টাৰফেচ আহি যাব। তাৰপিছত এনেকুৱা দেখা পাব ডু ইউ অলৰেডি হেভ এ ভোটাৰ ID নাম্বাৰ। যদি আপোনাৰ ভোটাৰ ID কাৰ্ড নাম্বাৰ আছে তেনেহ'লে ইয়াত এণ্টাৰ কৰিব। তো মোৰ ভোটাৰ ID কাৰ্ড নাম্বাৰ আছে, তেনেহ'লে মই ইয়াত য়েছ অপশ্যনত ক্লিক কৰি নেক্সট অপশ্যনত ক্লিক কৰিছোঁ। তাৰপিছত এনেকুৱা দেখা পাব প্লিজ এণ্টাৰ ইয়ৰ ভোটাৰ ID নাম্বাৰ। তাৰপিছত ভোটাৰ ID কাৰ্ড নাম্বাৰটো ইয়াত এণ্টাৰ কৰি ষ্টেটখন চিলেক্ট কৰি তাৰপিছত ফেচ ডিটেইলছত ক্লিক কৰিম। তো মই প্ৰথমতে ষ্টেটটো চিলেক্ট কৰিছোঁ। তাৰপিছত ID কাৰ্ডৰ যিটো নম্বৰ আছে সেইটো এণ্টাৰ কৰিব। ভোটাৰ ID কাৰ্ডৰ নাম্বাৰ আৰু ষ্টেটটো চিলেক্ট কৰি ইয়াত ফেচ ডিটেইলছ অপশ্যনত ক্লিক কৰিব। তাৰপিছত এনেকুৱা দেখা পাব যদি আপোনাৰ ভোটাৰ ID কাৰ্ডৰ নাম্বাৰটো শুদ্ধ হয়, উই হেভ ফাউণ্ড দিছ ৰেকৰ্ড ফৰ ইয়ৰ এণ্টাৰ ভোটাৰ ID, প্লিজ ক্লিক অন দ্য প্ৰচিড বুটন। তাৰপিছত প্ৰচিড বুটন অপশ্যনত ক্লিক কৰিব। প্ৰচিড বুটনৰ অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকুৱা আপোনাৰ ভোটাৰ ইনফৰমেশ্যন গোটেইখিনি ওলাই আহিব। এনেকুৱা আপোনাৰ ইনফৰমেশ্যনখিনি দেখা পাব। ইয়াৰ পৰা আপুনি স্ক্ৰীনশ্বট মাৰি ৰাখিব পাৰে আপোনাৰ ইনফৰমেশ্যনখিনি। তাৰপিছত নেক্সট অপশ্যনত ক্লিক কৰিব। নেক্সট অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকুৱা আপোনাৰ গোটেইখিনি ডিটেইলছ আকৌ আহি যাব অসমীয়া আৰু ইংলিছত, আপোনাৰ গোটেইখিনি ইনফৰমেশ্যন। তাৰপিছত ইয়াত আপুনি অলপ স্ক্ৰল ডাউন কৰি আধাৰ কাৰ্ডৰ লগত ভোটাৰ ID কাৰ্ডৰ লিংক কৰাৰ বাবে তলত আহি যাব। ইয়াত আধাৰ ডিটেইলছ অপশ্যনত ক্লিক কৰিব লাগিব। আধাৰ ডিটেইলছ অপশ্যনত ইয়াত আধাৰ নাম্বাৰটো আপুনি ইয়াত এণ্টাৰ কৰিব। তাৰপিছত ইয়াত অৰত যদি আপোনাৰ আধাৰ কাৰ্ডৰ নাম্বাৰ নাই তেনেহ'লে আপুনি ইয়াত টিক মাৰ্ক কৰিব লাগিব। ইয়াত প্ৰথমতে আপোনাৰ আধাৰ নম্বৰটো এণ্টাৰ কৰিব লাগিব। আধাৰ কাৰ্ডৰ নম্বৰটো এণ্টাৰ কৰি ইয়াত আপোনাৰ মোবাইল নম্বৰটো আকৌ এবাৰ এণ্টাৰ কৰিব লাগিব। মোবাইল নম্বৰটো মেণ্ডেটৰী আছে, ইমেইল IDটো মেণ্ডেটৰী নহয়। ষ্টাৰ মাৰ্ক থকা যিবিলাক সেইবিলাক মেণ্ডেটৰী, সেইবিলাক আপুনি এণ্টাৰ কৰিবই লাগিব, দিবই লাগিব। আৰু প্লেচ অফ এপ্লিকেশ্যন সেইটো আপুনি দিব লাগিব। আপোনাৰ কোনখন ঠাইৰ পৰা এপ্লিকেশ্যনটো কৰি আছে, আপোনাৰ গাঁওখনৰ নাম ইয়াত দিব লাগিব। ইমেইল IDটো যদি দিব বিচাৰে তেনেহ'লে আপুনি ইয়াৰ পৰা দিব পাৰে। তাৰপিছত আপোনাৰ প্লেচ অফ ID মোবাইল নম্বৰটো দি ইয়াত ডান অপশ্যনত ক্লিক কৰিব। ডান অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকুৱা ইনফৰমেশ্যন দেখা পাব ফৰ্ম 6B প্ৰিভিউ। ইয়াত আপুনি ইয়াৰ পৰা প্ৰিভিউটো ইয়াৰ পৰা এনেকৈ চাব পাৰে, গোটেইখিনি ডিটেইলছ আহি যাব। তাৰপিছত আপুনি যদি গোটেইখিনি শুদ্ধ হয় তেনেহ'লে কনফাৰ্মত ক্লিক কৰিব। কনফাৰ্মত ক্লিক কৰাৰ লগে লগে এনেকৈ দেখা পাব থেংক ইউ ইয়ৰ এপ্লিকেশ্যন হেভ বিন ছাবমিটেড ছাকচেছফুলি। আপুনি ইয়াৰ পৰা ৰেফাৰেঞ্চ ID এটা পাব, সেইটো আপুনি ইয়াৰ পৰা স্ক্ৰীনশ্বট মাৰি ৰাখিব। আৰু এই ৰেফাৰেঞ্চ IDটো আপুনি ইয়াৰ পৰা কপি কৰি তাৰপিছত ষ্টেটাছটো চেক কৰিব পাৰিব। তাৰপিছত অ'কেত ক্লিক কৰিব। তাৰপিছত ইয়াৰ পৰা এক্সপ্ল'ৰ অপশ্যনত আহি ইয়াত আপুনি ষ্টেটাছ অফ এপ্লিকেশ্যন ইয়াত ক্লিক কৰি আপোনাৰ ৰেফাৰেঞ্চ ID যিটো পাইছিলে সেইটো ইয়াত
এণ্টাৰ কৰি আপুনি ট্ৰেক ষ্টেটাছত ক্লিক কৰিলে আপোনাৰ ষ্টেটাছটো চেক কৰিব পাৰিব কিন্তু অলপ সময় পিছত আপুনি ষ্টেটাছটো চেক কৰিলে দেখা পাব অলপ সময় লাগিব এই ষ্টেটাছ ইজ এনেকুৱা দেখাব লগে লগে যদি কৰে তাৰপিছত অলপ সময় লোৱাৰ পিছত আপুনি যদি চাই তেনেহ'লে আপোনাৰ ষ্টেটাছটো দেখা পাব যে আপোনাৰ কামখিনি কেনেকৈ হৈছে বা আপোনাৰ ভোটাৰ ID কাৰ্ডৰ লগত আধাৰ কাৰ্ড লিংক হৈছে নে নাই তো আশা কৰোঁ ভিডিঅ'টোৰ পৰা আপোনালোক সকলো নিশ্চয় উপকৃত হ'ব ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰি আমাক অনুপ্ৰাণিত কৰিব আৰু আমাৰ পেজটো লাইক আৰু ফ'ল' কৰিব আৰু ইউটিউবত চাই থাকিলে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদি কিবা জানিবলগীয়া আছে তেনেহ'লে কমেণ্ট কৰি জনাব পাৰে তেনেহ'লে আজি আহিছোঁ আপোনালোক সকলোৱে আজিৰ দিনটো শুভ মংগলময় পুনৰ কালি আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে জয় হিন্দ জয় আই অসম